নমস্কাৰ আপুনি চাই আছে নিউজ 18 অসম নৰ্থইষ্টৰ গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী আৰম্ভণিতে ব্ৰেকিং নিউজ গুৱাহাটী মহানগৰীৰ বামুনী মৈদামৰ ৰেলৱে কলনীত সংঘটিত হয় এক ভয়ংকৰ বিধ্বংসী অগ্নিকাণ্ড নিশা জুইত ভস্মীভূত হল কেইবাটাও বাসগৃহ অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুইত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি বিনষ্ট হয় বামুনী মৈদামৰ ৰেলৱে কলনীত সংঘটিত হয় এই অগ্নিকাণ্ডত যাহ গল কেইবাটাও বাসগৃহ জুই লেলিহান শিখাই আৱৰি ধৰিলে আৱাসিক অঞ্চল অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় জুইত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি বিনষ্ট হয় আমি দেখুৱাইছো সেই দৃশ্য জুই ধোঁৱাই চানি ধৰিছে সমগ্ৰ আকাশ বামুনী মৈদামৰ ৰেলৱে কলনীত সংঘটিত হৈছে এই বিধ্বংসী অগ্নিকাণ্ড কিন্তু কেনেদৰে অগ্নিকাণ্ডৰ সূত্ৰপাত হল কি এতিয়াও স্পষ্ট হোৱা নাই এই বিধ্বংসী অগ্নিকাণ্ডত যাহ গল এটাৰ পিছত আনটো কেইবাটাও বাসগৃহ নিশা জুইত ভস্মীভূত হল কেইবাটাও বাসগৃহ এক তীব্ৰ আতংকময় পৰিৱেশে বিৰাজ কৰিছে বামুনী মৈদামত নিশাৰ ভাগত সংঘটিত হোৱা এই অগ্নিকাণ্ডত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় অৱশ্যে কোনো লোক হতাহত হৈছে নে নাই সেয়াও এই মুহূৰ্তত স্পষ্ট হোৱা নাই কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি বিনষ্ট হয় এই বিধ্বংসী অগ্নিকাণ্ডত জুই ধোঁৱাই চানি ধৰিছে সমগ্ৰ আৱাসিক অঞ্চলটো আৰু প্ৰচণ্ড শব্দৰ সৃষ্টি হৈছে চিলিণ্ডাৰ বিস্ফোৰণৰ পিছত জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে কিন্তু কেনেদৰে অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল সেয়া কিন্তু এতিয়াও স্পষ্ট হোৱা নাই খবৰ দিয়া হয় অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত কেইবা ঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় বামুনী মৈদামৰ ৰেলৱে কলনীত নিশা সংঘটিত হয় এই বিধ্বংসী অগ্নিকাণ্ড মাজনিশা অসমাৰক্ষী গোটালে উদ্ধাৰ হোৱা ONGC দুই কৰ্মচাৰীক নাগালেণ্ডৰ মন থানাত সেনাই গোটালে অসম আৰক্ষীক চৰাইদেউৰ ASPৰ উপস্থিতিত সম্পন্ন হ'ল আনুষ্ঠানিকতা নিশা মন জিলাতে ৰখা হয় মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়াক নিৰাপত্তাজনিত কাৰণত নিশা অনা নহ'ল সোণাৰীলৈ আজি সোণাৰীলৈ অনা হৈছে দুই কৰ্মচাৰীক সোণাৰীৰ পৰা শিমলুগুৰি থানালৈ দুয়োকে লৈ যোৱাৰ সম্ভাৱনা আছে এক বিশেষ অভিযান চলাই সেনা আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয় ONGCৰ অপহৃত দুই কৰ্মচাৰী মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়াক মাজনিশা অসম আৰক্ষীক গতোৱা হল উদ্ধাৰ হোৱা ONGCৰ এই দুই কৰ্মচাৰীক নাগালেণ্ডৰ মন থানাত সেনাই গোটালে অসম আৰক্ষীক চৰাইদেউৰ ASPৰ উপস্থিতিত সম্পন্ন হল আনুষ্ঠানিকতা নিশা মন জিলাতে ৰখা হয় মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়াক নিৰাপত্তাজনিত কাৰণত নিশা অনা নহ'ল সোণাৰীলৈ আৰু আজি সোণাৰীলৈ অনা হৈছে দুই কৰ্মচাৰীক সোণাৰীৰ পৰা শিমলুগুৰি থানালৈ দুয়োকে লৈ যোৱাৰ সম্ভাৱনা ডেৰমান বজাত আমাক তাৰ পৰা অনা হৈছে পাঁচজন গ্ৰাহক গৈছিলে তেওঁলোকৰ তাৰ পৰা আমাক উঠাই লৈ অনা হৈছিলে আমাৰ ইমাৰ্জেঞ্চি ড্ৰাইভাৰজনৰ সৈতে আনি আপোনালোকৰ চৰাইদেউৰ ওচৰত সেইডোখৰ একজেক্ট জেগাডোখৰ নামটো মই গম নাপালোঁ ৰাতি তেওঁলোকৰ লেফ্ট চাইডে সোমাই আহি লাষ্ট পইণ্ট এটাত মানে গাড়ীখন যোৱা নাছিলে সেইটোতে মই ৰখাই আমাৰ গাড়ীখন নমাই মোবাইল চোবাইলৰ সৈতে লৈ আহিছিলে আমাক এটা পাহাৰ বগোৱাই নিছিলে নি বেলেগ এটা কেইজনমানৰ হাতত আমাক মানে হেণ্ডঅভাৰ কৰিছিলে তেওঁলোকক জাষ্ট আমাৰ অসম পুলিচলৈকে হেণ্ডঅভাৰ হৈছে আমাৰ সাংবাদিক নবুল কোমাৰৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত নবুল অতি ভাল খবৰ এয়াই যে আজি সোণাৰীলৈ অনা হৈছে এই দুই কৰ্মচাৰীক কিন্তু আনফালে কিন্তু এতিয়া সন্ধান লাভ কৰা হোৱা নাই ঋতুল শইকীয়াৰ এই মুহূৰ্তত জানিব বিচাৰিম কিমান সময়ত তেওঁলোক আহি পাব সোণাৰী যিহেতু জানিব পৰা হৈছে হয়তো শিমলুগুৰি থানালৈ দুয়োকে লৈ যোৱা হ'ব পাৰে হয় জয়ন্ত মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ চৰাইদেউ জিলাৰ সোণাৰী আৰক্ষী থানাত আৰু আৰক্ষী থানাতে কিছু সময়ৰ পাছতে উপস্থিত হ'বহি ONGCৰ অপহৃত দুই কৰ্মচাৰী অলকেশ শইকীয়া আৰু মোহিনী মোহন গগৈ আৰু ইতিমধ্যে অসম আৰক্ষীৰ এটা দলে তেওঁলোকক এই
সোণাৰী থানালৈ লৈ আনিছে আৰু ইতিমধ্যে আমি জানিব পাৰিছোঁ যে তেওঁলোক কিছু সময়ৰ পাছতে এই থানাত উপস্থিত হ'বহি। এই মই দেখিছোঁ থানাৰ পৰিৱেশ এক তেওঁলোকে নিৰাপত্তা বিস্তনীৰ মাজত থানাখন ৰাখিছে আৰু কিছু সময়ৰ পাছতে এই থানাত উপস্থিত হ'বহি। আৰু আমাৰ সতীৰ্থ সাংবাদিক হানচেং কোঁৱৰ আছে, আমি তেওঁৰ পৰা সবিশেষ জানিম। তেওঁ যিহেতু কালি মাজনিশালৈকে মন জিলাত উপস্থিত আছিল, মন আৰক্ষী থানাত উপস্থিত আছিল আৰু তেওঁ সবিশেষ তথ্য তেওঁ তাৰ পৰা লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু দুজন যি বিষয়া আছিল, সেই বিষয়া কৰ্মচাৰী আছিল, ONGCৰ কৰ্মচাৰীকেইজন দুজন উদ্ধাৰ হোৱাৰ পাছত কিন্তু আনজন কৰ্মচাৰী বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই। ইতিমধ্যে মাজনিশাও এক অভিযান চলিছিল আৰু আমি হানচেং কোঁৱৰৰ পৰা আমি এই বিষয়ে সবিশেষ জানিম। আমি তেওঁ আমাক জনাব, নিউজ এইটিনৰ দৰ্শকসকলক জনাব। হানচেং, যোৱাকালি আপুনি মাজনিশালৈকে তাত আছিল মন থানাত, কি কি ক'ব এই বিষয়ে? হয়, নিশ্চিতভাৱে এটা কথা আমি ক'ব লাগিব জয়ন্ত, যে যোৱা কালি নিশা প্ৰায় 12 বজাত অসম আৰক্ষীৰ হাতত অৰ্পণ কৰিলে দুগৰাকীকৈ উদ্ধাৰ হোৱা ONGCৰ অপহৃত কৰ্মচাৰী অলকে শইকীয়া আৰু মোহিনী মোহন গগৈ। কিন্তু এই পৰ্যন্তও আচলতে তৃতীয়গৰাকী কৰ্মচাৰী ঋতুল শইকীয়াৰ সন্ধান নাই, সন্ধানহীন হৈ আছে। কিন্তু বিশেষ সূত্ৰে আমি জানিব পাৰিছোঁ যে NSCN কে এগৰাকী নেতাও ইয়াত হয়তো এই এম্বুলেঞ্চত মৃত্যু হ'ব পাৰে। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এতিয়া আৰু কিছু সময়ৰ পিছতেই অলকে শইকীয়া আৰু মোহিনী মোহন গগৈক ইতিমধ্যে সোণাৰী আৰক্ষী থানা, সোণাৰী সদৰ যি আৰক্ষী থানা আছে, আৰক্ষী থানাত আনি উপস্থিত হ'বহি। তেওঁলোকক ইতিমধ্যেই অসম আৰক্ষীৰ এটা দলে নাগালেণ্ডৰ মনৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা তেওঁলোকক লৈ আনি আছে আৰু কিছু সময়ৰ পিছতে তেওঁলোক আহি ইয়াত উপস্থিত হ'বহি। সমগ্ৰ ঘটনাক্ৰম এতিয়া ৰহস্যৰ মাজলৈ সোমাই পৰিছে, কিয়নো তৃতীয়গৰাকী যি কৰ্মচাৰী আছিলে ঋতুল শইকীয়া, এই পৰ্যন্ত তেওঁৰ কোনো সন্ধান নাই। সন্ধান উলিয়াবলৈ কোনো এটা ছিকিউৰিটি এজেঞ্চি এই পৰ্যন্ত সফল হোৱা নাই। কিন্তু বিশেষ সূত্ৰে আমি আৰু এটা কথা গম পাইছোঁ যে আলফাৰ দুগ্ধখন এটা গণেশ অসম, আৰু তাৰ লগতে জেমছ অসম, গজেন্দ্ৰ অসম, বিপ্লৱ অসম, এনেধৰণে 6 নেতাই এই সমগ্ৰ ঘটনাটো সংঘটিত কৰিছিলে আৰু তাৰপিছতেই তেওঁলোকক ইয়াত সহযোগ কৰিছিলে NSCN কেৰ এটা দলে, য'ত আছিলে ছাৰ্জেণ্ট মেজৰ আতিক কন্যাক। কিন্তু এই পৰ্যন্ত তেওঁলোকৰো কোনো সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই বা আটক কৰিবলৈ আৰক্ষী সেনাবাহিনীয়ে সক্ষম হোৱা নাই। কিন্তু তাত যে সংঘৰ্ষ হৈছিলে নাগালেণ্ডৰ মন জিলাৰ টটক চিংনিউ বস্তিত যে সংঘৰ্ষ হৈছিলে সেয়া স্পষ্ট হৈ পৰিছে আৰু এই সংঘৰ্ষৰ সময়তেই আচলতে দুয়োগৰাকী অলকে শইকীয়া আৰু মোহিনী মোহন গগৈক সেনাবাহিনী অৰ্থাৎ 35 অসম ৰাইফলে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে আৰু তাৰপিছতেই এতিয়া ক্ৰমান্বয়ে তেওঁলোকক ইয়ালৈ লৈ অহা হৈছে। কিন্তু তৃতীয়গৰাকী যি আছিলে ঋতুল শইকীয়াক এই পৰ্যন্ত আচলতে উদ্ধাৰো কৰিব পৰা নাই আৰু তেওঁৰ কোনো সন্ধান বা তেওঁৰ কোনো খবৰ এই পৰ্যন্ত কিন্তু ছিকিউৰিটি এজেঞ্চিৰ হাতত নাই। নিশ্চয় জয়ন্ত, সবিশেষ জনালে যিহেতু হানচেং কোঁৱৰ মন জিলাত আছিল কালি মাজনিশালৈকে তেওঁ আছিল। আমি যিহেতু তেওঁলোকৰ যি অসম আৰক্ষীক গতাই দিয়া আমি ভিডিঅ' সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিলোঁ, আপোনালোকে নিউজ এইটিনৰ দৰ্শকসকলে দেখিছে যে আমি মাজনিশালৈকে হানচেং কোঁৱৰ তাত উপস্থিত আছিল, মন জিলাত উপস্থিত আছিল। আৰু পৰৱৰ্তী সময়ত আমি গম পাইছোঁ যে ইয়াৰ পাছতে যি দুজন অপহৃত কৰ্মচাৰী আছিল, কৰ্মচাৰী দুজনক শিমলুগুৰি থানালৈ লৈ যোৱা হ'ব। যিহেতু লাকুৱা আৰক্ষী চকীত এটা কেছ ৰুজু হৈ আছে ONGCৰ ফালৰ পৰা, এটা তেওঁলোকে তাত গোচৰ ৰুজু কৰিছিল আৰু সেই গোচৰ ভিত্তিত হয়তো তেওঁলোকক তালৈ লৈ যোৱা হ'ব। তাৰপাছত আনুষ্ঠানিকভাৱে তেওঁলোকক ONGC কৰ্তৃপক্ষ আৰু ঘৰৰ মানুহক হয়তো তাতে শিমলুগুৰি থানাতে গতাই দিব। হয় নবুল, এই মুহূৰ্তত জানিব বিচাৰিছোঁ যে সমগ্ৰ ঘটনা সন্দৰ্ভত যি 14 আটক কৰা হৈছিল, 14 সোধা পোছা কৰা হৈছিল, সেই পম খেদিয়ে এনেধৰণৰ এক অভিযান চলোৱা হ'ল নেকি? এই মুহূৰ্তত সেই বিষয়ে জানিব বিচাৰিম নবুল। হয়, আচলতে যিকেইজন লোকক তেওঁলোকে আটক কৰিছে সেইকেইজন লোক প্ৰায়কেইজনৰ পৰিয়াল, আচলতে আলফাৰ পৰিয়ালৰ লোকক আটক কৰিছে। তেওঁলোকে বহুকেইজনক জেল হাজতলৈ প্ৰেৰণ কৰিছে আৰু কালি শিৱসাগৰ আৰক্ষী অধীক্ষক অমিতাভ সিন্হাই এক প্ৰেছ সংবাদমেল সম্বোধন কৰিছিল আৰু সেই সংবাদমেলত তেওঁ জনাইছিল যে আচলতে এই অপহৰণকাণ্ডৰ লগত যিখন মটৰচাইকেল জড়িত হৈছিল, যিখন মটৰচাইকেল তেওঁলোকে ব্যৱহাৰ কৰিছিল, সেই মটৰচাইকেলখন তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। চলা পথাৰ যি তাত সংৰক্ষিত বনাঞ্চল আছে, বনাঞ্চলত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল আৰু তাৰপাছতে সেই মটৰচাইকেলখনৰ ভিত্তিতে তেওঁলোকে আচলতে এজন লোককো আটক কৰিছে এই অপহৰণকাণ্ডৰ লগত জড়িত, আৰু কোন কোন জড়িত আছিল সেই সকলো তথ্য অসম আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছে। কিন্তু নাগালেণ্ডত যি অসম ৰাইফল আৰু ভাৰতীয় সেনাবাহিনীৰ যুটীয়া অভিযানত আচলতে এই অভিযান চলিছিল আৰু দুয়োকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। তাৰ পৰৱৰ্তী সময়ত ঋতুল শইকীয়াৰ কথা আছিল আৰু তৃতীয়জন কৰ্মচাৰী ঋতুল শইকীয়াৰ কথা, কিন্তু তেওঁলোকে ভাৰতীয় সেনাবাহিনী আৰু অসম ৰাইফলছে লাভ কৰিবলৈ সক্ষম হয়, তেওঁলোকে এই বিষয়ে কোনো তথ্য সদৰি কৰা নাই। আৰু কিন্তু বৰ্তমান এটা ভাল খবৰ যে দুয়োজন কৰ্মচাৰী বৰ্তমান সোণাৰী থানালৈ আহি আছে আৰু অলপ পাছতে এই থানা পাবহি। আমি তেওঁলোকৰ পৰা তেওঁলোকে কেনেদৰে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল বা ঋতুল শইকীয়াক তেওঁলোকে লগ পাইছিল নে নাই, সেই বিষয়ে আমি নিউজ18 দৰ্শকসকলক জনাই যাবলৈ সক্ষম হ'ম।
হয় নিশ্চয় নবুল, অতি অতি প্রশংসনীয় পদক্ষেপ, এক বৃহৎ সফলতা লাভ করেছে সেনারক্ষীয়ে। দুজনকৈ কর্মচারীক উদ্ধার করবলে সক্ষম হল, কিন্তু তার সমান্তরালকৈ রহস্যর আবর্তত সোমাই পড়েছে তৃতীয়গৰাকী কর্মচারী অর্থাৎ ঋতুল শইকীয়ার। এই মুহূর্তালে কোনো ধরনের সন্ধান উলিয়াব পৰা নাই, ব্যর্থ হয়েছে আরক্ষী সন্ধান লাভ করাত। কিন্তু আনফালে প্রশংসনীয় পদক্ষেপ, এক বৃহৎ অভিযান, সফল অভিযান সম্পন্ন করেছে। কিন্তু এইখানে মুহূর্ত যেহেতু দুয়োগৰাকী কর্মচারীক লৈ অনা হয়েছে, গতি এক দীঘলীয়া হয়তো আনুষ্ঠানিকতার প্রয়োজন হব, সোধা পোছা করা হব কেনেদরে রখা হয়েছিল। আর তার সমান্তরালক এই মুহূর্তে আপনারপর জানিম বা বিচারিম যে দুয়োগৰাকীকে পুনের স্বাস্থ্য পরীক্ষা করা হব নাকি, ঘরলে পঠিয়ার ক্ষেত্রে কি সময় প্রয়োজন হব পারে দুয়োগৰাকী কর্মচারীক। হয়, কালি যেতিয়া ভারতীয় সেনাবাহিনী আর রাইফলসর ফালের নাগাল্যান্ড আরক্ষীক যেটা গতাই দিয়া হয়েছিল দুজন কর্মচারী, তারপরে স্বাস্থ্য পরীক্ষা তাদের করা হয়েছিল মন জেলাত। আর তারপরে আরক্ষীক গতাই দিয়ার পিছন আজি পুনের ইয়াত স্বাস্থ্য পরীক্ষা হবনে নহয় আমি এই বিষয়ে আরক্ষীর কথা বতরা হওয়া নাই, কিন্তু পরবর্তী সময় আমি জানাব চেষ্টা করি যে স্বাস্থ্য পরীক্ষা করা হবনে নহয়। আর ইয়ার পাশতেই লওয়া হব শিমলুগুৰি আরক্ষী থানালে। আর শিমলুগুৰি আরক্ষী থানাত আমি ইতিমধ্যে শিমলুগুৰি আরক্ষীর একটা দল আহি ইয়াত উপস্থিত হয়েছে। আসলে সোনারী আরক্ষীয়ে ইয়ার ইয়াত পোৱাৰ পাছতে শিমলুগুৰি আরক্ষীক ঋতুল শইকীয়া আর ঋতুল শইকীয়া ভুল ক্ষমা করব মোহিনী মোহন গগৈ আর অলকে শইকীয়াক গতাই দিব। ইতিমধ্যে আমি পাইছো ইয়াত আমি গাড়ির সাইরেন শুনবলে সক্ষম হয়েছো, দেখছে আরক্ষী শিক্ষক বিষয়া উপস্থিত হবলে আহিছে। আর সোনাই থানাত আরক্ষীর উচ্চ পদস্থ বিষয়া আহি উপস্থিত হয়েছেহি। আর কিছু সময় পাছতে হয়তো এই দুই কর্মচারী ইয়াত উপস্থিত হবহি। আমি নিউজ18-র দর্শকসকলক ইয়ার পাছৰ পরবর্তী বাতৰিত আমি জনাই যাবলৈ সক্ষম হম। নিশ্চয়, কিন্তু সমগ্র বিষয় যেহেতু রহস্যর আবর্তত সোমাই পড়েছে, হানসিং কোঁৱৰেও সেইখিনি কথা উল্লেখ করেছে যে নবুল, যঘর্ষর সূত্রপাত হয়েছিল দুটা ফৈদর মাজত, আলফা স্বাধীন আর NSCNK এর মাজত সেনারক্ষীর যঘর্ষর সূত্রপাত হয়েছিল, সেই সংঘর্ষত NSCNK এর এজন নেতা নিহত হওয়ার কিছু তথ্য প্রকাশ করেছে আমার সাংবাদিক হানসিং কোঁৱৰে। গতি তেনেস্থলত সমগ্র বিষয়টি কিন্তু অতি স্পর্শকাতর হয়ে উঠেছে। ঋতুল শইকীয়া কেনেদরে সুরক্ষিতভাবে উদ্ধার করব পাৰিব সেয়া কিন্তু একটা বৃহৎ প্রত্যাহ্বান হয়ে থিয় দিছে সেনা আরক্ষীর সম্মুখত। হয়, যাকালি যে আলফার ফালের এখন প্রেস রিলিজ দিয়া হয়েছিল আর তাদের উল্লেখ করেছিল যে তিনজনকে এই দিছু বলে কৈছিল, কিন্তু তার পাছত দেখা গেছে যে ভারতীয় সেনাবাহিনী আর রাইফলসর ফালের মাত্র দুজনকে উদ্ধার করার তথ্য লাভ করেছে সকল লোকে। আর ইয়ার পাছতে সকল চিন্তিত হয়ে পড়ছে, আসলে ঋতুল শইকীয়া খবর পোৱা নাই। আসলে তিনজন লোক যেহেতু একেলগে আছিল আর কৈছিল যে ঋতুল শইকীয়াক লগ পাইছিল, কিন্তু ভাক্ষমত আমি গম পাইছিল যে ঋতুল শইকীয়াক পুনের আলফার সদস্যসকলে টানি লৈ যায় গৈছে বলি সংবাদ মাধ্যমত ব্যক্ত করেছিল। কিন্তু তার পরবর্তী সময়ত সেনাবাহিনীর ফালের কি তথ্য দিবলে সক্ষম হয় সেয়া লক্ষণীয় হব। হয় নবুল, এই মুহূর্তে আমি ধন্যবাদ জ্ঞাপন করছো আপনার, লগতে হানসিং কোঁৱৰ দুয়োগৰাকী সাংবাদিকক আমি ধন্যবাদ জ্ঞাপন করছো। আমি পরবর্তী সময় পুনের সংযুক্ত হম, প্রতি মুহূর্তের দৃশ্য আমি দেখাম, যেহেতু কিছু মুহূর্তের পিছতেই উপস্থিত হব দুয়োগৰাকী উদ্ধার হওয়া কর্মচারী মোহিনী মোহন গগৈ আর অলকেশ শইকীয়া। দুয়োগৰাকীক অনা হব সোনারী থানালৈ, আর সোনারী থানাত অনার পিছত হয়তো শিমলুগুৰি থানালৈ লৈ যোৱা হব পাৰে। এইখিনি তথ্য এই মুহূর্তে প্রকাশ করা হয়েছে। আজি পুৱাৰ ভাগতে লৈ অহা হয়েছে দুয়োগৰাকী কর্মচারীক, আর কেই মুহূর্তমানের পিছতে উপস্থিত হব সোনারী থানা। ভাল খবর, দুয়োগৰাকী কর্মচারী সুরক্ষিতভাবে উদ্ধার করা হল, কিন্তু অতি উৎকণ্ঠার একটা বিষয় আর উদ্বেগর বিষয় তৃতীয়গৰাকী কর্মচারী অর্থাৎ ঋতুল শইকীয়ার কোনো ধরনের সম্ভেদ এই মুহূর্তলৈকে সেনা আরক্ষীয়ে লাভ করা নাই। সেনাই বা আরক্ষীয়ে কি বিবৃতি দিয়ে পরবর্তী সময়ত সেয়া হব অত্যন্ত লক্ষণীয় ঋতুল শইকীয়া সন্দর্ভত। আর আমি আপনার জানাই আছো যে বর্তমানে কোনো ধরনের সম্ভেদ লাভ করা হওয়া নাই আনজন অপহৃত ঋতুল শইকীয়ার। ঋতুল শইকীয়ার সন্ধানত মাজনিশা পর্যন্ত চলিল উদ্ধার অভিযান। আসাম রাইফলস আর নাগাল্যান্ড আরক্ষীয়ে চলোৱা অভিযান ব্যর্থ হল। ঋতুল শইকীয়ার ঘরত এক শোকাকুল পরিবেশে বিরাজ করেছে। ঋতুলের মুক্তি কামনায় অদৃষ্টজনের ওসর প্রার্থনা জানাইছে পরিয়ালের গাঁওবাসী। ইতিমধ্যে অপহৃত তিনিওকে এৰি দিয়া বুলি স্পষ্ট করেছে আলফা স্বাধীনে, আর যার বাবে সমগ্র বিষয়টি অতি রহস্যঘন হয়ে উঠিছে। দুগৰাকী কর্মচারীক উদ্ধার করা হল যদিও আনগৰাকী কর্মচারী ঋতুল শইকীয়া কত গল, কত নিরুদ্দেশ হল, এয়া এক ডাঙর প্রশ্ন। বর্তমানে সম্ভেদ লাভ করা হওয়া নাই ঋতুল শইকীয়ার। আর এই মুহূর্ত আমি আগবাইছো আনমল যাদবর এক আমার বিশেষ প্রতিবেদন।
অলোকে শইকীয়া উদ্ধাৰৰ পাছত এতিয়া সংহত্ৰ নাই ঋতুল শইকীয়া। আমি উপস্থিত হৈছোঁ ঋতুল শইকীয়াৰ বাসগৃহত আৰু তেওঁৰ ভাতৃ আছে, তেওঁৰ ভাতৃৰ পৰা আমি প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। কি ক'ব এতিয়া, কিবা আপুনি খবৰ আপোনালোকক যোগাযোগ কৰিছে নেকি পুলিচ বা অইন জি চি কৰ্তৃপক্ষই? নহয়, আমি এতিয়া কোনো খবৰ পোৱা নাই। ঋতুল শইকীয়া মোৰ ভাইটি হয়। মই এতিয়া ৰাতিপুৱা শুই উঠিয়ে গাটো ধুই আঠখিলীয়া নামঘৰ ডাঙৰীয়া শ্ৰীচৰণত এভাগি শৰাই দি জনাইছোঁ যে আমাৰ ভাইটি সুকলমে সুশৰীয়ে ঘৰলৈ ঘূৰি আহক, আৰু আমাৰ তাৰ বাহিৰে আৰু কি উপায় আছে, আমি ভগৱানৰ চৰণতে সেৱা কৰি আমি ঘূৰাই পাম বুলি আমাৰ গাঁওবাসী আৰু আমি পৰিয়ালবৰ্গই আশা কৰিছোঁ। ইয়াকে কৈছোঁ মই। হয়, একমাত্ৰ নেদেখাজনৰ ওচৰতে সেৱা জনাই তেওঁলোকে ঋতুল শইকীয়া উদ্ধাৰৰ বাবে আশা কৰি আছে। উৰেটো নিশা উজাগৰে কটায়, বৰ্তমান তেওঁলোকে আশা কৰি আছে ঋতুল শইকীয়া সোনকালে উদ্ধাৰ হওক। আৰু এনেদৰে ঋতুলৰ মুক্তি কামনাৰে অদৃষ্টজনৰ ওচৰত প্ৰাৰ্থনা জনাইছে গাঁওবাসীয়ে। পৰিয়ালৰ লগতে গাঁওবাসীয়ে ঋতুলক শীঘ্ৰে মুক্তিৰ আহ্বান জনাইছে। অপহৰণকাৰী আলফা স্বাধীন আৰু সেনা আৰক্ষীৰ বিপৰীত ভাষ্যক লৈ এতিয়া সন্দিহান হৈ পৰা গাঁওবাসী তথা পৰিয়ালৰ এতিয়া যেন শেষ ভৰসা হৈ উঠিছে নেদেখাজনে। আহ্বান জনাইছোঁ পৰেশবৰুৱা মহাশয়লৈ। তেখেতে আজি চাৰিদিন হৈ যোৱাৰ পিছতো কোনো স্পষ্টীকৰণ নিদিলে আমি আনিছোঁ বা অপহৰণ কৰিছোঁ। তাৰপিছত তেওঁলোকে হঠাতে আজি এতিয়া বিবৃতি দিছে যে আমি কালি ৰাতি এৰি দিছোঁ। কিন্তু কিয় কি পৰিস্থিতিত এৰিব লগা হ'ল সেই কথাটো এক নম্বৰ উত্তৰ আমাক লাগিছে, আৰু দ্বিতীয়তে কি কাৰণে অপহৰণ কৰিছিল তেওঁলোকক আৰু কি পোৱাৰ পিছত তেওঁলোকে এৰি থৈ যাব লগা হ'ল সেই কথাটো আমি জনালে সুখী হ'ম। আৰু এনেদৰে অদৃষ্টজনৰ ওচৰত প্ৰাৰ্থনা জনোৱা পৰিলক্ষিত হৈছে। গাঁওবাসীয়ে এনেদৰে প্ৰাৰ্থনা জনাইছে, শৰাই আগবঢ়াইছে ঋতুলৰ মুক্তিৰ বাবে গাঁওবাসীৰ এয়া প্ৰাৰ্থনা। এই মুহূৰ্তলৈকে কোনো ধৰণৰ সন্ধান লাভ কৰিব পৰা হোৱা নাই ঋতুল শইকীয়াৰ। আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক হানচেং কোঁৱৰৰ সৈতে। হানচেং, এই মুহূৰ্তত অতি উদ্বেগজনক কথা হ'ল এয়াই যে ঋতুল শইকীয়াৰ কোনো ধৰণৰ সম্ভেদ লাভ কৰিব পৰা হোৱা নাই। আলফা স্বাধীন আৰু সেনা আৰক্ষীৰ বিপৰীতমুখী ভাষ্যত এতিয়া সন্দিহান হৈ উঠিছে ঋতুল শইকীয়াৰ পৰিয়াল। হয় জয়ন্ত, নিশ্চিতভাৱে এই সমগ্ৰ বিষয়টো এতিয়া অতি অধিক ৰহস্যজনক হৈ পৰিছে, গম্ভীৰ হৈ পৰিছে, কিয়নো তিনিজনৰ ভিতৰত আচলতে এজন এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই, সন্ধান নাই তেওঁৰ। কিন্তু এটা কথা আমি জানিব পাৰিছোঁ যে নাগালেণ্ডৰ মন জিলাৰ ততক চিংনিউ যি বস্তি আছিলে বা গাঁও আছিলে সেই গাঁৱতে সমগ্ৰ অভিযান চলিছিলে, আৰু অভিযানকালত অসম ৰাইফলে অলোকে শইকীয়া আৰু মোহিনী মোহন গগৈক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে। কিন্তু ইয়াৰ বিপৰীতে যি ঋতুল শইকীয়া আছিলে, ঋতুল শইকীয়াক আলফা সদস্যসকলে বোলে তেওঁক টানি লৈ গুচি গৈছিলে সেই জেগাৰ পৰা, আৰু সেইবাবে তেওঁক উদ্ধাৰ কৰিব পৰা নাই বুলি ইতিমধ্যেই উদ্ধাৰ হোৱা দুয়োগৰাকীয়ে মত দিছে, তেওঁলোকে এনেধৰণে জনাইছে। আৰু অসম ৰাইফলে তথা নাগালেণ্ড আৰক্ষীয়ে তিনিডালকৈ লাখুটি যি পাহাৰ বগাবলৈ ব্যৱহাৰ কৰা হয় তিনিডাল লাখুটি উদ্ধাৰ কৰিছিলে। নিশ্চিতভাৱে এই তিনিগৰাকী অপহৃত অ' এন জি চিৰ কৰ্মচাৰীয়ে ব্যৱহাৰ কৰিছিল। কিন্তু এতিয়া উদ্বেগজনক খবৰটো হৈছে যে এই পৰ্যন্ত আচলতে ঋতুল শইকীয়াৰ কোনো খবৰ নাই, সন্ধানহীন তেওঁ। আলফাৰ ভাষ্য আৰু ছিকিউৰিটি এজেঞ্চিবিলাকৰ যি ভাষ্য আছে সেই ভাষ্যৰ মাজত কোনো মিল নাই বা হেৰি নাই, সেইটো কাৰণে আচলতে এতিয়া সকলো চিন্তিত হৈ পৰিছে। এফালে ঘৰ তথা অসমবাসীয়ে প্ৰাৰ্থনা কৰিছে যে ঋতুল শইকীয়া সুকলমে সুশৰীৰে সুস্থ হৈ পিনি তেওঁ ঘূৰি আহক, কিন্তু এই পৰ্যন্ত আচলতে তেওঁৰ কোনো খবৰ ওলাব নোৱাৰাটোৱে অধিক উদ্বেগজনক কৰি পেলাইছে আৰু তেওঁলোকৰ পৰিয়ালবৰ্গ অধিক চিন্তিত হৈ পৰিছে। কিন্তু ইয়াৰ বিপৰীতে ভাল খবৰটো এইটোৱেই যে অলোকেশ শইকীয়া আৰু মোহিনী মোহন গগৈক আৰু কিছু সময় পিছতে মোৰ পিছফালে থকা এই সোণাৰীৰ সদৰ আৰক্ষী থানাত আহি উপস্থিত হ'বহি, আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে ইয়াত। আৰু সোণাৰী সদৰ আৰক্ষী থানাত ইতিমধ্যেই অসম আৰক্ষীৰ বিষয়াসকল, অসম আৰক্ষীৰ জোৱানসকলক ইয়াত মোতায়ন কৰা হৈছে, আৰু তেওঁলোকক আনি ইয়াত পুনতে আমি জানিব পৰা মতে কিছু আৰাম কৰাৰ পাছত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰা হ'ব। স্বাস্থ্য পৰীক্ষা কৰাৰ লগে লগে তেওঁলোকক আমি জানিব পাৰিছোঁ যে যিহেতু শিৱসাগৰ জিলাৰ শিমলুগুৰি আৰক্ষী থানাত এই সংক্ৰান্তীয় গোচৰ ৰুজু হৈছে, আৰু তেওঁক লোক দুইজনকে তালৈ লৈ যোৱা হ'ব, আৰু তাত তেওঁলোকক আচলতে পৰৱৰ্তী যি প্ৰচিডিঅ'ৰ থাকে সেই পৰৱৰ্তী প্ৰচিডিঅ'ৰ তাত আচলতে সম্পন্ন কৰা হ'ব, আৰু তাৰপিছতে হয়তো তেওঁলোকক পৰিয়ালৰ হাতত অৰ্পণ কৰি দিয়া হ'ব। জয়ন্ত, হয়, চাৰ্চ অপাৰেশ্যন চলি আছেনে নাই মুহূৰ্তত ঋতুল শইকীয়াৰ সন্ধানত? এই মুহূৰ্তত জানিব বিচাৰিছোঁ অভিযানৰ বিষয়ে।
হয় জয়ন্ত, এটা কথা কব লাগিব যে নাগালেণ্ড আৰক্ষীৰ এটা বৃহৎ দল, 35 অসম ৰাইফল আৰু 12 অসম ৰাইফলৰ এটা বৃহৎ দলে তেওঁলোকে সৰ্বমুঠ 10টা সৰু সৰু কোম্পানী কৰি তেওঁলোকে ততক চিগনিও পাহাৰত গভীৰ অৰণ্যৰ ভিতৰত তেওঁলোকে অভিযান অব্যাহত ৰাখিছে। যোৱা নিশাৰ ভাগতো তেওঁলোকে অভিযান অব্যাহত ৰাখিছিলে বুলি আমাক জনাইছিলে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে সেই পথটোৱেদি অহা যোৱা কৰা অৰ্থাৎ প্ৰৱেশ আৰু প্ৰস্থান সকলো ধৰণৰ লোকৰ কাৰণে তাত বন্ধ কৰি ৰখা হৈছে যোৱা কালিৰে পৰা। সেই পথেদি আচলতে কাকো যাবলৈ দিয়া হোৱা নাই। ইতিমধ্যে সেনাই নিজৰ হেৰিয়াৰ আণ্ডাৰত লৈ লৈছে সেই সমগ্ৰ অঞ্চল, আৰু তেওঁলোকে যি উদ্ধাৰ অভিযানেই হওক বা চাৰ্চ অভিযানেই হওক বা উগ্ৰপন্থীৰ বাবে তেওঁলোকে বিচাৰি অভিযানেই হওক তীব্ৰতৰ কৰিছে বুলি আমাক জানিবলৈ দিছে। জয়ন্ত ধন্যবাদ, ধান সিং ধন্যবাদ জনাইছোঁ। প্ৰতিমুহূৰ্তৰ আপডেট লাভ কৰিম, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। আপোনাৰ সৈতে কিছু সময়ৰ বাবে বিদায় জনাইছোঁ আপোনাক। আৰু এনেদৰে এতিয়া অপাৰেশ্যন অব্যাহত আছে, অভিযান তীব্ৰতৰ কৰি তোলা হৈছে যদিও এই মুহূৰ্তলৈকে সন্ধান উলিওৱাত ব্যৰ্থ হৈছে সেনা আৰক্ষী। আৰু কেইটামান মুহূৰ্তৰ পিছতেই মোহিনী মোহন গগৈ আৰু অলকেশ শইকীয়া লৈ অনা হ'ব সোণাৰী সদৰ আৰক্ষী থানালৈ। আৰু ইফালে অপহৃত ঋতুল শইকীয়াক মুক্তিৰ আহ্বান মোহিনী মোহন গগৈৰ পৰিয়ালৰ। মোহিনী মোহন গগৈসহ দুই সতীৰ্থৰে একেলগে আলফা স্বাধীন আৰু NSCNK অপহৰণ কৰিছিল ঋতুল শইকীয়াক। ইতিমধ্যে উদ্ধাৰ হৈছে অপহৃত ঋতুলৰ দুই সতীৰ্থ। ঋতুল শইকীয়াকো মুক্তিৰ আহ্বান, উদ্ধাৰ হোৱা মোহিনী মোহন গগৈৰ পত্নী আৰু শাহুৱেকৰ। উদ্ধাৰ কৰিব পাৰিছে তেওঁ, তাৰ কাৰণে মই বহুত সুখী। কিন্তু এতিয়া তেওঁৰ লগৰ একে লগৰে হয় ৰিতুল দা, তেওঁক উদ্ধাৰ কৰিব পৰা নাই আৰু তেওঁ সেইকাৰণে তেওঁ পৰিয়ালবৰ্গ বহুত দুখত শোকত ভাগি পৰিছে। আৰু সেইকাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে তেওঁকো যেন মোহাৰীৰে সোনকালে ঘূৰি আহে। এতিয়ালৈকে যে সি সন্ধানহীন হৈ আছে সেই খবৰটোৱে আমাক বহুত দুখত পেলাইছে। যদিও আমি সুখী হৈছোঁ মোহিনীক পাই, কিন্তু এতিয়াও আমি আনন্দ কৰিব পৰা নাই। কাৰণ মোৰ লগৰ, মোৰ ছোৱালীজনীৰ লগৰ, তাইও এজনী ছোৱালী। ভগৱানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ, ঋতুল য'তে থাকে ভালকে থাকক, আকৌ আমাৰ মাজলৈ ঘূৰি আহক। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছোঁ এটি বাণিজ্যিক বিৰতি। বিগত 24 ঘণ্টাত অসমত COVID-19 আক্ৰান্ত হৈ প্ৰাণ হেৰুৱালে 14 লোকে। আনহাতে নতুনকৈ কৰোণাত আক্ৰান্ত হ'ল এটা দিনত 2,236 জনকৈ লোক। ইয়াৰে কামৰূপ মহানগৰত সৰ্বাধিক আক্ৰান্ত হ'ল 815 জন। কৰোণাত আক্ৰান্তৰ হাৰ 3.24%, মুঠ 69,094 জনক কৰা হৈছিল কোভিড টেষ্ট। অসমত বিগত 24 ঘণ্টাত কৰোণাত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱালে 14 জন লোকে। নতুনকৈ 24 ঘণ্টাত আক্ৰান্ত হ'ল 2,236 জন লোক। ইয়াৰে কামৰূপ মহানগৰ জিলাত সৰ্বাধিক আক্ৰান্ত 815 জন। কৰোণাত আক্ৰান্তৰ হাৰ 3.24%, মুঠ 69,094 জনৰ কৰা হৈছিল কোভিড টেষ্ট। ইফালে দিল্লীত 24 ঘণ্টাত মৃত্যু 357 জন কৰোণা আক্ৰান্তৰ। দিল্লীত দ্ৰুত গতিত বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। 24 ঘণ্টাত দিল্লীত আক্ৰান্ত হয় 24,103 জন। শুকুৰবাৰে মুঠ 74,202 জনৰ কৰা হৈছিল কোভিড টেষ্ট। মুঠ আক্ৰান্তৰ হাৰ 32.27%। অতি ভয়াৱহ হৈ উঠিছে ৰাজধানী দিল্লীৰ পৰিস্থিতি। হাস্পাতালসমূহত অক্সিজেনৰ অভাৱত ধাৰাবাহিকভাৱে 20-25 জনকৈ ৰোগীৰ মৃত্যু হৈছে। আৰু শেহতীয়াকৈ 24 ঘণ্টাত দিল্লীত মৃত্যুমুখত পৰিছে 357 গৰাকী কোভিড আক্ৰান্ত ৰোগী। দিল্লীত দ্ৰুতগতিত বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত দিল্লীত আক্ৰান্ত হৈছে 24,103 জন। শুকুৰবাৰে মুঠ 74,200 জনক কৰা হৈছিল কোভিড টেষ্ট আৰু মুঠ আক্ৰান্তৰ হাৰ 32.27%। দিল্লীত এতিয়া প্ৰতি ঘণ্টাতে মৃত্যু হৈছে 15 জনকৈ লোকৰ আৰু বিগত 24 ঘণ্টাত আমি জনাইছোঁ 357 জনকৈ লোকে হেৰুৱাইছে প্ৰাণ। দিল্লীত এতিয়া শোচনীয় অৱস্থা, অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে। কোভিড পৰিস্থিতি অত্যন্ত জটিল হৈ উঠিছে ৰাজধানী দিল্লীত।
যোৰহাটত বিগত চৌব্বিছ ঘণ্টাত কোভিড নাইণ্টিনত আক্ৰান্ত হ'ল ৬১জন লোক। বৰ্তমান জিলাখনত ৩৭৫জন লোক আক্ৰান্ত কৰোণাত। যোৰহাটত শনিবাৰে কৰোণাত আক্ৰান্ত হৈ মৃত্যু ৩জনৰ। মৃত বুলবুলি দাস, মেহৰুন নেচা আৰু খৰ্গেশ্বৰ দত্ত। যোৰহাটত বিগত চৌব্বিছ ঘণ্টাত কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে ৬১জন লোক। বৰ্তমান জিলাখনত ৩৭৫জন লোক আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত। যোৰহাটত শনিবাৰে কোভিড নাইণ্টিনত আক্ৰান্ত হৈ মৃত্যু হৈছে ৩জন লোকৰ। মৃত ৩জন ক্ৰমে বুলবুলি দাস, মেহৰুন নেচা আৰু খৰ্গেশ্বৰ দত্ত। নার্সিংহোমতো চলিব করোনার চিকিৎসা। প্রতিখন নার্সিংহোমর অধীনত থাকিব একোখন হোটেল। নার্সিংহোমর বিছনা হিসাবে ব্যবহার করিব হোটেলর বিছনা। প্রতিখন নার্সিংহোমত নির্মাণ করা হব অক্সিজেন প্লান্ট। প্লান্টত মজুত রাখা হব ৮.৮ মেট্রিক টন অক্সিজেন। প্রয়োজনত সরকারে প্রদান করিব সুদবিহীন ঋণ। নার্সিংহোমর মালিক সকলরে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বৈঠকত এই সিদ্ধান্ত গ্রহণ করা হয়। নার্সিংহোমতো চলিব কোভিড নাইণ্টিনের চিকিৎসা। প্রতিখন নার্সিংহোমর অধীনত থাকিব একোখন হোটেল। নার্সিংহোমর বিছনা হিসাবে ব্যবহার করা হব হোটেলর বিছনা। প্রতিখন নার্সিংহোমত নির্মাণ করা হব অক্সিজেন প্লান্ট। প্লান্টত মজুত রাখা হব ৮.৮ মেট্রিক টন অক্সিজেন। প্রয়োজনত সরকারে প্রদান করব সুদবিহীন ঋণ। নার্সিংহোমর মালিক সকলরে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বৈঠকর অন্তত এই সিদ্ধান্ত গ্রহণ করা হয়। একোখন হোটেল তেওঁলোকে নিজৰ লগত ৰাখিব। বিছনাৰ সংখ্যা বঢ়াবলৈ সেই হোটেলকেইখন ব্যৱহাৰ কৰিব। ইতিমধ্যে এপ'ল' হস্পিটালে জিঞ্জাৰ, যিখন আমাৰ জিঞ্জাৰ হোটেল আছে, সেইখন ল'বৰ বাবে সিদ্ধান্ত লৈছে। আয়ুৰচুন্দ্ৰাই ইতিমধ্যে এখন হোটেল তেওঁলোকে লৈছে। দিছপুৰ পলি ক্লিনিকে অম্বৰীজ হোটেলখন ল'বৰ বাবে সিদ্ধান্ত লৈছে। আৰু সেই দিশত ইতিমধ্যে আমাৰ সিদ্ধান্ত কাৰ্যকৰী কৰাৰ পথত নার্সিংহোমসকল আৰু হোটেল মালিকসকলে যৌথভাৱে আগবাঢ়িছে। আমি গুৱাহাটীৰ গোটেইকেইটা নার্সিংহোমক মিনিমাম ৮.৮ মেট্রিক টন অক্সিজেন প্ৰডিউচ কৰিব পৰা একোটাকৈ অক্সিজেন প্লেণ্ট বনোৱাৰ বাবে আমি আহ্বান জনাইছোঁ। প্রয়োজন সাপেক্ষে অসম সরকারে তেওঁলোকক ইন্টারেস্ট ফ্রি লোন আদি দিবর বাবেও আমি সাজু হৈছো। সেই দিশতো অহা দুই বা তিনি তারিখে কেবিনেটত যাতে এখন আসনি লৈ যাব পাৰি তার বিষয়ে আজি আমি আলোচনা কৰিছো যে ইন্টারেস্ট ফ্রি লোন তেওঁলোকক দিয়া হব। নারায়ণ হৃদয়ালয়ে এটা অক্সিজেন প্লেণ্ট ইতিমধ্যে কমিশন কৰিছে। গুৱাহাটীৰ আৰ্য নার্সিংহোমে এটা অক্সিজেন প্লেণ্ট কমিশন কৰিছে। আৰু নেম কেয়াৰ হস্পিটালে ইতিমধ্যে এটা অক্সিজেন প্লেণ্ট বনাবৰ কাৰণে যাবতীয় যন্ত্ৰপাতিৰ অৰ্ডাৰ ইতিমধ্যে কলিকতাত দিছে। আমাৰ প্ৰচেষ্টা থাকিব যাতে অহা দুমাহ তিনি মাহৰ ভিতৰত গুৱাহাটীৰ প্ৰতিখন নার্সিংহোমেই অক্সিজেনৰ ক্ষেত্ৰত স্বতন্ত্ৰ হ'ব পাৰে। প্ৰয়োজনত ৰাজ্যত হ'ব পাৰে লকডাউন। মাজুলীত এই মন্তব্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ৰাইজৰ বাবে পদক্ষেপ ল'বলৈ বাধ্য হ'ব পাৰে চৰকাৰ। ৰাজ্যবাসীক লকডাউনৰ পৰিস্থিতিৰ সৃষ্টি নকৰিবলৈ আহ্বান। কোভিডৰ বিৰুদ্ধে ৰাজ্যবাসীক অধিক সতৰ্ক হোৱাৰ আহ্বান মুখ্যমন্ত্ৰী সোণোৱালৰ। এক গুৰুত্বপূৰ্ণ মন্তব্য, প্ৰয়োজনত ৰাজ্যত হ'ব পাৰে লকডাউন। আমিতো লকডাউনটো নিবিচাৰোঁ, কিন্তু যদি পরিস্থিতি ভয়াবহ হয় রাজ্যের জনতাক রক্ষা করার বাবেই এই কামত আমি আগবাড়ি বাধ্য হম। গতি সেই পর্যায়ে যাতে পরিস্থিতি উদ্ভব নয় তার জনসাধারণে যেন এতিয়ার পৰা অত্যন্ত সতর্কতার দায়িত্ব সহকারে দায়বদ্ধতার যেন তেখেতসকলের যিখিনি আচরণ সেই আচরণ যাতে তেখেতসকলে প্রদর্শন করার যাতে সঠিকভাবে পদক্ষেপ। গুড মর্নিং ১৮ পরবর্তী অংশে যাওয়ার পূর্বে লৈছো আন এটি বাণিজ্যিক বিরতি।